তো হেল্ল' গাইজ, মানে আজি আপোনালোক কম বুলি ভাবিছোঁ যে দীপাৱলীত যে ৰকেট, ফুলজাৰি বা চকৰেদি বনায়, এইবোৰনো কেনেকৈনো বনায় বা মানে তাত কি কি বস্তু লাগে আপোনালোক অলপ আজি ক'বলৈ চেষ্টা কৰিম। সৰু সৰু কেইটামান ক্লিপৰ সৈতে আপোনালোকক আজি দেখাম এই ৰকেট, ফুলজাৰি বা এই বোমা দি কেনেকৈনো বনায়। তো ব'ল আজি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ফুলজাৰি বনাবলৈ ফাৰ্ষ্ট কি কৰা হয়, সৰু সৰু গুণা কিছুমান কাটি লোৱা হয়। সৰু সৰু গুণাবোৰ কাটি লৈ মানে এখন ডাঙৰ মানে চাঙৰ নিচিনা কৰে। তাত মানে সৰু সেই চাংখন মানে কাটি সৰু সৰু ভিতৰত এখন চাঙৰ নিচিনা বনায় তাত মানে সেই সৰু সৰু গুণাবোৰ এই সোমাই দি কি কৰে, এটা ডাঙৰ পাত্ৰ এটাত গুণাবোৰ কি কৰা হয়, লিকুইড মেটেৰিয়েল এটাত এই গুণাবোৰ জোবৰাই দিয়া হয়। 2-3বাৰমান জোবৰাই দিয়া যাতে সেইটো মোটা হয় আৰু অলপ ডাঙৰ হয়। তাৰপাছত তাত মেগনেছিয়াম পাউডাৰ ছিটাই দিয়া হয় যাতে সোনকালে জ্বলি উঠে আৰু মানে ভাল এনেকৈ। তাৰপিছত সেই সকলোবোৰ ৰ'দত দিয়ে, 2-3দিনমান ৰ'দ দিয়াৰ পাছত এইটো সম্পূৰ্ণ হৈ যায়। আৰু যিটো নেকি সৰু ফুটকা, মানে কিছুমানে এইটো চলা ফুটকা বুলি কয়, কিছুমানে বিৰি ফুটকা বুলি কয়, মানে বহুত জেগাত বহুত কয়। যিটো নেকি সৰু ফুটকা, সেইটো কি কৰা হয়, ফাৰ্ষ্ট কিছুমান মানে ৰঙা কাৰ্পেট মানে ৰঙা কাগজত মানে কি কৰা হয়, ইয়াত ৰঙা যিবোৰ কাগজ ফাৰ্ষ্ট মানে কটা হয়, অলপ ডাঙৰ চাইজত কটা হয়। কটা হোৱাৰ পাছত মানে ঘূৰণীয়া কৰি বান্ডিল কৰি থৈ দিয়ে। তাৰপাছত কি কৰে, আকৌ সেইবোৰ যিটো নেকি মানে সেই ফটকাটোৰ চাইজ, সেই চাইজত মানে কাটি পেলাই আকৌ পেকিং কৰে। মেচিনেৰে এনেকৈ যাই পেলাই তাত পেকিং হয়। তো পেকিং হোৱাৰ পাছত তাত আকৌ যিটো নেকি মানে ভৰাব লাগে বাখাৰ বা এচিড ছিটুৱাই দিয়ে, সকলোবোৰ মেচিনৰ দ্বাৰা ভৰোৱা হয়। মানে এফালৰ পৰা আহি থাকে আৰু তাত মানে বাখাৰটো ভৰাই দি থাকে মেচিনেৰে। তাৰপাছত কি কৰা হয়, যিটো নেকি এই সীয়াডাল মেচিনেৰে লগাই দিয়ে আৰু মানে একেলগে দুয়োটা লগ লাগি পেকেট হৈ যায়। দুয়োফালৰ পৰা লগ লাগি এনেকৈ পেকেট হৈ বান্ডিল হৈ যায়। তাৰপাছত এনেকৈ এই সকলোবোৰ পেকেটিং কৰে। আৰু এইবোৰ কেনেকৈ বনোৱা হয়, হাৱাই বোমাই দি দেখাই আছোঁ আপোনালোকক। ভিডিঅ'টো অকণমানো স্কিপ নকৰিব দেই গাইজ। তো এইবোৰ কেনেকৈ বনোৱা হয়, এটা মানে কাগজৰ বাহা এটা বনাই কি কৰা হয়, তাৰ ভিতৰত বাখাৰবোৰ সোমাই দিয়া হয়। সৰু সৰু কাগজৰ কিছুমান বাহা কৰি মানে আঠা লগাই বাহাবোৰৰ ভিতৰত বাখাৰবোৰ সোমাই তাৰ ওপৰত কি কৰে, ৰছীৰে মেৰিয়াই বঢ়িয়া টাইটকৈ গাঁঠি মাৰি দিয়ে যাতে সেইবোৰ গুড়াবোৰ ওলাই নাযায়, সেই এচিডবোৰ ওলাই নাযায়। তাৰপাছত টাইট ধোৱাৰ পাছত মানে এইবোৰ ৰ'দত মেলি দিয়ে যাতে এইবোৰ শুকায় আৰু ভাল হয়। আৰু তাৰ ওপৰত মানে ৰং দিয়া হয়, আৰু ৰং দিয়াৰ পাছত আকৌ এনেকৈ ৰ'দ দি পেলাই শুকাব দিয়ে। তাৰপাছত কি কৰে, সৰু সৰু ফুটা কৰি সীয়া মেৰুৱা হয়, মানে সীয়াডাল ভৰাই দিয়া হয়। এনেকৈ সৰু সৰু ফুটা এটা কৰে আৰু এডালকৈ সীয়া ভৰাই দিয়া হয়। তেনেকৈ সীয়াবোৰ ভৰোৱা হোৱাৰ পাছত তাৰপাছত এনেকৈ আকৌ সেই সীয়াৰে সৈতে বঢ়িয়াকৈ ষ্টিকাৰ মাৰি দিয়ে যাতে সীয়াডাল সলকি নপৰে আৰু ভাল হয়। তাৰপাছত এনেদৰে সকলোবোৰ পেকিং কৰে। আৰু সেই ওপৰত যায় যে ফুটে, এইবোৰ কেনেকৈনো বনায় আপোনালোকক দেখাম। বিভিন্ন ধৰণৰ ৰঙা, নীলা, সেউজীয়া, হালধীয়া, পখৰা, মানে বিভিন্ন ধৰণৰ ফটকা ফুটে যে ওপৰত যায়, কেনেকৈনো বনায় আপোনালোকক দেখাইছোঁ, চাই থাকক। একদম বেলেগ ধৰণৰ ৰং বিৰঙৰ। ফাৰ্ষ্ট কি কৰা হয়, যিটো নেকি মানে ফটকাটোৰ ওপৰত যোৱা সৰুকৈ মানে তলিখন বনোৱা হয়, যিখন নেকি মানে সেই ওপৰত যোৱা ৰকেটটোৰ বা ফটকাটো মানে ঘূৰণীয়াই চুঙা সেইটো মানে তলত থাকে, সেইটো বনাই লোৱা হয় ফাৰ্ষ্ট। তো সেইটো বনাই এনেকৈ এইবোৰ কি কৰে, তাৰ ওপৰত চুঙাটো দি দিয়ে, এডাল খুঁটিৰ ওপৰত সেই তলিখন দি তাৰ ওপৰত এনেকৈ চুঙাবোৰ দিয়া হয়। চাওক, এই যিখন মই দেখাইছিলোঁ ফাৰ্ষ্ট, সেই তলিখনৰ ওপৰত এটা সৰু খুঁটি দিছে, তাৰ ওপৰত চুঙাটো দি এনেকৈ তাত বাখাৰবোৰ সোমাই দিয়া হয়। সোমাই পেলাই কি কৰে, মেচিনত একদম হেঁচা খুৱাই মানে তললৈকে সেই বাখাৰবোৰ বা এচিডবোৰ মানে লৈ যোৱা হয়, তললৈ নিয়া হয়। তো তললৈ নিয়াৰ পাছত কি কৰে, যিডাল নেকি মানে সীয়া, য'ত নেকি মানে এটা এটাকৈ ফুটি আহে, একেলগতো নুফুটে, মানে সীয়াবোৰ এনেকৈ লগোৱা হয়। তাৰপাছত যিটো নেকি মানে ওপৰত যোৱা বিভিন্ন ধৰণৰ ৰং বিৰঙৰ হৈ ফুটে, এইটো এটা ক'লা যিটো নেকি দেখিছে, বিভিন্ন কেমিকেল লগাই এইটো বনোৱাই। এইটো বনোৱাৰ কাৰণে ওপৰত যায় মানে বিভিন্ন ধৰণৰ ৰঙা, নীলা, সেউজীয়া, পখৰা আদি হয়। ষ্টাৰ্চ এইটোৰ কাৰণে মানে ওপৰলৈ যায় আৰু বিভিন্ন ধৰণৰ ৰঙা, নীলা বিভিন্ন কেমিকেল লগোৱাই বনোৱা হয় এইটো। তাৰপাছত এনেকৈ ওপৰত যায় সেই ক'লা সেইটোৰ কাৰণে ৰং বিৰঙৰ হৈ ফুটে। তো
টুকি আৰু সেই চকৰিটো একে অৱশ্যে ফাৰ্ষ্ট কি কৰে মানে বীৰ নিচিনাকৈ মানে দীঘলকৈ ঘূৰণীয়াকৈ এডাল মানে বনোৱা হয়। বনাই কি কৰে তাত মানে ভিতৰত বাখাৰবোৰ দিয়ে মানে চাওক একেবাৰে আপোনালোকক দেখাই দিছোঁ। এনেদৰে বাখাৰবোৰ লগাই মানে কি কৰে সেইডাল ঘূৰাই দিয়ে। এনেকৈ বাখাৰবোৰ সোমাই দিয়াৰ পাছত এইবোৰ বনাই কি কৰে জেনুইনলি ভাজ, সেই ভাজটো এনেকুৱা এডাল লোহাৰে কি কৰে সেই ঘূৰণীয়া কৰি পকাই দিয়ে। দিয়াৰ পাছত কি হয় যাতে সেইটো মানে সলকি নাযায়, এই ভাজটো তাৰপৰা এই ফাৰ্মাৰৰ এনেকৈ খুৱাই দিয়া হয়। সেই পাকটো সলকি নোযোৱাকৈ এনেকৈ ফাৰ্মাৰত খুৱাই কি কৰা হয় তাৰ ওপৰত এই ষ্টিকাৰবোৰ মাৰি দিয়া হয়। এনেকৈ চকৰিবোৰ বনোৱা হয়। তো এইখিনি আছিল আজি ভিডিঅ' ফুলজাৰি বোমাদি কেনেকৈ বনাই আপোনালোকক অলপ ক'বলৈ চেষ্টা কৰিলোঁ সৰু কেইটামান ক্লিপৰ সৈতে। আৰু সকলোকে মোৰ ফালৰ পৰা দীপাৱলী বহুত শুভেচ্ছা জনালোঁ। তো আজিলৈ এইখিনিয়ে, বাই। আৰু ফুটকা চুটকা বেছি নাবি হাত পূৰা খাবি গাইছ।